নমস্কাৰ বন্ধুসকল, বহুদিনৰ বিৰতিৰ অন্তত আচলতে ভিডিঅ' বনাবলৈ আহিছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আজিৰ ভিডিঅ'টো আপোনালোকে চাগে এটা মেছেজ পাই আছে। আপোনালোকে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ পৰা যাৰ বেংক একাউণ্টৰ লগত লিংক থকা মোবাইল নাম্বাৰটো যিয়ে ইউজ কৰি আছে, যিসকলে ইউজ কৰি আছে, তেওঁলোকৰ মোবাইলত এটা মেছেজ আহি আছে ৰিজাৰ্ভ বেংকৰ পৰা যে যদি আপোনালোকৰ কোনোবা পৰিয়ালৰ সদস্য বা আপোনাৰ যদি 10 বছৰ পুৰণি কিছুমান একাউণ্ট আছে, য'ত কিছুমান পইচা পৰি আছে যিখিনি আপুনি ইউজ কৰা নাই বা ইউজ কৰিবলৈ পৰা নাই, তেনেকুৱা একাউণ্টবিলাকত ৰিজাৰ্ভ বেংকে এটা সুবিধা প্ৰদান কৰিছে। আচলতে সেই টকাটো হয় RBI ৱেলফেয়াৰ বা এডুকেশ্যন পাৰপাজৰ যিটো ফাণ্ড আছে, মানে RBI এনেকুৱা এটা মনিটাৰী ফাণ্ড এটা আছে, তাতে গৈ 10 বছৰ পুৰণি যিবিলাক আনইউজড একাউণ্ট যিবিলাক আছে বা সেই ফাণ্ডটোলৈ অট'মেটিকেলি পইচাবিলাক গুচি যায়। এনেকুৱা মনত ভাবিব পাৰে যে আপুনি বোলে 5 বছৰ বা 10 বছৰ চলোৱা নাই একাউণ্টটো, আৰু একাউণ্টটো নচলোৱাৰ কাৰণে পইচাবিলাক চাগে গৈ পেলাই বেংকে বা বেংকৰ ওচৰতে আছে। তেনেকুৱা ঠিক নহয়। আচলতে 2 বছৰতকৈ বেছি যদি আপুনি যিকোনো এটা বেংক একাউণ্ট ব্যৱহাৰ নকৰে, তো ব্যৱহাৰ নকৰাৰ লগে লগে অট'মেটিকেলি আপোনাৰ বেংকত থকা পইচাবিলাক প্ৰথমতেতো আপোনাৰ একাউণ্টটো ডৰমেণ্ট হৈ যায়। ঠিক আছে, ডৰমেণ্ট হৈ যোৱাৰ পাছতো আপোনাৰ কিছু সময় থাকে, যিখিনি সময়ত গৈ আপুনি একাউণ্টটো পুনৰবাৰ এক্টিভেশ্যনৰ কাৰণে ট্ৰাই কৰিব পাৰে। যদি এক্টিভেশ্যন সেই সময়ত যদি আপুনি গৈ পায়, তেতিয়াহ'লে এক্টিভেশ্যন আপোনাৰ হৈ যাব। KYC আপোনাৰ পেন কাৰ্ড হওক, আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, যি ভেলিড ID প্ৰুফ আছে, সেইখিনি দিয়াৰ লগে লগে আপোনাৰ সেই একাউণ্টটো পুনৰবাৰ ডৰমেঞ্চিৰ পৰা এক্টিভ হ'বলৈ কিছু সময় আপোনাৰ হাতত থাকে। যদি সেইখিনি সময়তো, সেই নিৰ্দিষ্ট সময়তো যদি আপুনি আপোনাৰ বেংক একাউণ্টটো আপুনি পুনৰবাৰ এক্টিভ কৰোৱা নাই, তেতিয়াহ'লে কি হয়, অট'মেটিকেলি লাহে লাহে একাউণ্টটো ক্ল'জ অৱস্থালৈ গুচি যায়। ক্ল'জ অৱস্থালৈ যোৱাৰ পাছত ৰিজাৰ্ভ বেংকৰ যি আপোনাৰ ৱেলফেয়াৰ ফাণ্ড আছে, তেনেকুৱা ফাণ্ডলৈ পইচাবিলাক অট'মেটিকেলি গুচি যায়। ঠিক আছে, চ' এতিয়া আপুনি চাগে হোৱাটছএপত এই মেছেজটো পাই আছে যে আপোনাৰ যদি তেনেকুৱা কোনোবা আপোনাৰ পৰিয়ালৰ সদস্য যদি তেনেকুৱা কিবা একাউণ্ট আছে, সেই একাউণ্টবিলাকত থকা যি টকা আপোনাৰ ওচৰত থাকি গ'ল, যদি আপুনি ইচ্ছা কৰিছে, তেতিয়াহ'লে সেই একাউণ্টৰ টকাবিলাক আপুনি আকৌ উইথড্ৰ কৰিব পাৰে। উইথড্ৰ কৰিবৰ কাৰণে মই স্ক্ৰীণত আপোনাক ৱেবছাইটটো দেখাইছোঁ। এই ৱেবছাইটটো আপুনি দেখিছে। এই ৱেবছাইটত গৈ পেলাই আপুনি RBI ৱেবছাইটত সোমাই আপোনাৰ বেংকৰ ডিটেইলছবিলাক প্ৰভাইড কৰাৰ পাছত আপোনাৰ সেই অট'মেটিকেলি আপোনাৰ সেই টকাটো যিখিনি প্ৰচিজিঅৰ আছে, প্ৰথমতে RBIত আপুনি বস্তুটো ক্লেইম কৰিব লাগিব। তাৰপিছত আহি আপুনি বেংকত আহিলে, যিকোনো আপোনাৰ যিটো বেংকতে আপোনাৰ একাউণ্ট আছে, সেই বেংকলৈ আহিলে আপোনাৰ অট'মেটিকেলি সেই টকাটো আপুনি উইথড্ৰ কৰিব পাৰিব। আপুনি বেংকত KYC লৈ পেলাই যদি আহে, তেতিয়াহ'লে 10 বছৰ পুৰণি যিখিনি একাউণ্টত পৰি থকা ফাণ্ড আছে, সেই ফাণ্ডখিনি আপুনি এভেইল কৰিবলৈ সক্ষম হ'ব। চ' এই কথাটো একচুৱেলি আপোনালোকক জনাবলৈ আহিলোঁ। আপোনালোকে চাগে মেছেজটো পাই আছে। কিছুমানে কি হয়, এনেকুৱা ধৰণৰ মেছেজ আহিলে ভাবে ফেকো হয়, আৰু আজিকালি যিহেতুকে বহুত স্কেমো চলি থাকে, সেইকাৰণে এনেকুৱা মেছেজ পালে মানুহৰ অলপ কনফিউজনো থাকে। যদি আপোনাৰ বা আপোনাৰ পৰিয়ালৰ কাৰোবাৰ এনেকুৱা আছে একাউণ্ট, তেতিয়াহ'লে আপুনি তেওঁলোকক বা বন্ধু বান্ধৱসকলকো আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে তেওঁলোকেও আপোনাৰ ইনএক্টিভ একাউণ্ট বা যি পুৰণি একাউণ্টত 10 বছৰ পুৰণি একাউণ্টত যি টকা আছে, সেই টকাবিলাক তেওঁলোকে উইথড্ৰ কৰিব পাৰে। উইথড্ৰ কৰিবৰ কাৰণে মই প্ৰচিজিঅৰ আপোনালোকক কৈছোঁৱেই। RBI ৱেবছাইটত আপুনি যাব লাগিব। মই স্ক্ৰীণত দেখাই দিছোঁ। এই ৱেবছাইটটো মই স্ক্ৰীণত থকা ৱেবছাইটটোত আপুনি যেতিয়া সোমাই যোৱাৰ লগে লগে যিখিনি প্ৰচিজিঅৰ যেনেকৈ আপোনালোকক বিচাৰিছে, সেইমতে আপুনি প্ৰভাইড কৰাৰ লগে লগে আপোনাৰ অট'মেটিকেলি এই গোটেইখিনি প্ৰচেছ আছে। সেই প্ৰচেছখিনি কমপ্লিট কৰাৰ পাছত আপুনি ব্ৰাঞ্চ ভিজিট কৰিব লাগিব। RBI ৱেবছাইটত আপুনি গোটেইখিনি ডিটেইলছ পাই যাব। যিহেতুকে এইটো এটা ইম্পৰ্টেণ্ট বস্তু হয়। চ' বহুতৰ চাগে এনেকুৱা ধৰণে পইচা ক'ৰবাত পৰি আছে। চ' ভিডিঅ'টো যদি ভাল পাইছে, আপোনালোকে লাইক কৰিবলৈ নাপাহৰিব। যদি ভাবিছে আপোনাৰ পৰিয়াল বা বন্ধু বান্ধৱৰ কাৰোবাৰ এনেকুৱা ধৰণৰ আছে, তেতিয়াহ'লে ভিডিঅ'টো তেওঁলোকলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' ভৱিষ্যতে পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ জনাইছোঁ। আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।